শুন ছোৱালী, তই বেলেগলৈ বিয়া হোৱা আগত ঈশ্বৰে যাতে পৃথিৱীৰ পৰা উঠাই লৈ যায়। মোক নহয় তোক, হালামজাদী, তই মোক ঠগিছ, মই তোক ঠগা নাই নহয়। যে তোৰ বিয়া হোৱাৰ আগত তোক যাতে ঈশ্বৰে উঠাই যাতে লৈ গুচি যায় তোক। এনেকুৱা মজা পাম নহয়, তোৰ দোহাত গৈ মই ডি জে বজাম, ডি জে ডি জে। আৰু লগতে যোনটোক যে যোনটোৰ লগত যে বিয়া হ'ব, সি বা একো কোৱা নাই, সিও সি একো কোৱা নাই, সি থাকিব এইখন পৃথিৱীত, সি থাকিব, অকল তোক লৈ গ'লেই হ'ল, হাৰামজাদী। আমি দুটাই মিলি ভৰ ৰাতিপুৱাৰ পৰা ছোৱালী চাবলৈ গৈছিলোঁ হা। এতিয়া একদম থেতুৱা লগা ঠাণ্ডা লাগি আহিছে, হাত দুখন আছে নাই গমকেই পোৱা নাই। তাৰপৰা ইয়াক ক'লোঁ জুইকুৰা জ্বলা বুলিকে, না কমচে দুঘণ্টামান হ'বলৈ হ'ল, জ্বলিছে নে লোৱা, ও বেয়া ডাঙৰকে জ্বলিছে, নুমাই দে নুমাই দে, মোক গৰম উঠিছে, নুমাই দে জুইকুৰা, জুই দে তোক, জুইকুৰা লাজ পোৱা মাৰিব, তই লাজ খোৱা মানুহেই, জ্বলি জ্বলা মোলৈ ঠাণ্ডা, তেতিয়া হেৰি হৈ থাকিব মোৰ হাতখন, কাম নিদিয়া হৈ থাকিব, তই সঁচা কথা কওঁ, তই ৰাতিপুৱা যে হাগিছিলি তই পকট হোৱা নাই হয়নে, তই ঠাণ্ডাত পকট হোৱা নাই হয়নে, সেইকাৰণে জুইকুৰা জ্বলা নাই আকৌ। আগতে মাহাদি কয় পকট নদিলে জুই নজ্বলাই বোলে, যোনে জুই জ্বলাই, আজি পা কাণত দিছোঁ, ৰাতিপুৱা কেতিয়াও ছোৱালী চাব নাযাওঁ দেই, শুই উঠি জলদি, উহ ছোৱালীটো কুঁৱলী পাতটো দেখা নাপায়, এইখনৰ পৰা সেইখন থকা মানুহটো দেখা নাপায়, কিন্তু হাত দুখন অকৰা লাগি আহিলে, ভৰি দুখন আছে নাই গমকে পোৱা নাই এতিয়ালৈকে, এয়া এতিয়া চাই হৈ থাকিলে, তাৰ বাদ এটা ধৰিব নোৱাৰ জুইকুৰা, পলিথিনটো এনেকৈ খৈডাল ভৰা তাৰপৰা জ্বলা, অঁ ঠিক আছে, এই নোৱাৰিছে মই অকণ চেষ্টা কৰি দিওঁ দেই জ্বলাবলৈ জুইকুৰা, জ্বলিলে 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 জ্বলিলে, চা চিন্দাল ধলা নাই নহয় ভবককৈ জ্বলি আহিবলৈ, তোক ডাইক ক'লে ল'ম, তই হাগি পকট ধোৱা নাই, মই জ্বলাব পৰা নাই, মই ক'লোৱে দেখোন হাগি পকট ধোৱা নাই, গম পানী এখন লৈ যাবি আকৌ, মই কালি পৰা ফ্লাক্সত ভৰাই থ'ম, মই যাওঁ দে, মই কমলৰ ভিতৰলৈ যাম, মই মাৰিছোঁ আৰু, থাক দে তই, নে তই জ্বলাবি কিবা এটা, তোৰ বিশ্বাস এটা দে জ্বলাম বুলিকে, জ্বলাবি, অঁ মাজনী ক'লে গ'ল, মা থকা নিদিয়ালৈকে ধৰি দিলে, জ্বলা, আইঅ ইমান মৰমত ধৰিছো, ইঅ ইউ পলিথিন লাগে যদি ক, সেইখন পলিথিন দি জ্বলাব নোৱাৰ, চাওঁ এইখন পলিথিন দি জুইকুৰা ধৰি আছে, এইটো হাৰাম দাদা, জুই মাতিছ খুটি খুটি, এয়া জুই ভস্ম, মই গৈ যাওঁগে কমলা তললে, টাটা বাই বাই, ক'ত জ্বলিলে য মিছা কঠীয়া, চাওক এইটো কালি ঘৰত থৈ আহিছিলোহে, মাকে লৈ আকৌ গুচি আহিলে, মাকে নোৱাৰে তাক ৰাখিবলে, তদ্যুতা আমাৰ ঘৰত, আমাৰ ঘৰতে তহঁতি খুটি পুতি ল, তহঁতি আমাৰ ঘৰতে তহঁতি খুটি পুতি ল, মায়ে পুতে, লাজ পালে, লাজ পালে ল'ৰাটা, ল'ৰাটা নিজে পৰিলে, এতিয়া মা খাব চাবি আকৌ, মই জিকি গ'ল, মই জিজ্ঞা ললো খুচুৱা পাঁচটাকে পাঁচটাকে দৌৰা দিছে, মই চাম টিভি টা খেল দি আছে, ইণ্ডিয়া চাউথ চাউথ আফ্ৰিকা খেল দি আছে, মই চাম এতিয়া, একো নিদিওঁ, অঁ তই এতিয়া পঢ়িব লাগিব,
পঢ়া নামত কেলে জানি ইমান লাড়ু ইমান হেৰি কৰি থাকে মাৰক নিদিবি নিজে দিব কিবা এটা লগাই নিজে দিব পাৰ যদি কঠাই দি কাটি নিদিবি পাগল সেইটো চাই নাথাকো দে কাটি দিব নহবা পকৈ দিয়া গড় লিখা তই খাইছ যে তই খাইছ যে মোকো দে আকৌপামাই লৈ যায় দে চা পকৈ দে মোৰ কাৰণে পকৈকেইটা থৈছে চা দুটা বৃহস্পতি আপোনালোকে জানেনে বাৰু এটা ভিডিঅ' বনাওঁতে গোটেই দিনটো গুচি যায় ভিডিঅ' শ্বুট কৰা আকৌ ইডিট কৰা তাৰপিছত আপোনালোকৰ লাজ নালাগেনে বাৰু ভিডিঅ'টো লাইক নকৰাকৈ যাবলৈ আপুনি লাজ নালাগে ভিডিঅ'টো লাইক নকৰাকৈ যাব